হে গাইজ, বৰ্তমান মই আছোঁ গুৱাহাটীৰ বশিষ্ঠ মন্দিৰত আৰু আহকচোন চাওঁ বশিষ্ঠ মন্দিৰৰ কেইটামান খুব সুন্দৰ দৃশ্য আৰু খুব ধুনীয়া ধুনীয়া পৰিৱেশ আছে, চাবলগীয়া পৰিৱেশ আছে। মোৰ পিছফালে আছে বশিষ্ঠ মন্দিৰৰ যি বশিষ্ঠাশ্ৰমৰ যি মন্দিৰ, মোৰ পিছফালে আছে মন্দিৰভাগ আৰু খুব ধুনীয়া লাগিছে, বহুত ধুনীয়া এটা ভিউ হয়। আপোনালোকক দেখাই যাওঁ, মই আগলৈ ভিডিঅ'টো চাই যাওঁ ভালদৰে, গতিকে স্কিপ নকৰিব, কিন্তু ভিডিঅ'টো ভালকৈ চাই যাব। আৰু মোৰ লগত আছে কল্যাণ আছে, আমি দুটাই আহিছিলোঁ আৰু এতিয়া ফুৰিম মাৰিম আৰু অলপটো ফুৰি মেলি ঘৰত যাম। ঠিক আছে, চ' ভিডিঅ' চাই দিম আগলৈ।